আজিৰ দিনৰ টকা পইচা কোনে ঘূৰাই দিয়ে সেইটো মোক ক। সেয়া বা দেউতাকে হওক বা ককায়েকে হওক বা ভায়েকে হওক, কোনেও ঘূৰাই নিদিয়ে। কিন্তু দেউতাক টকাখিনি তই ঘূৰাই দিছ। বেলেগৰ ল'ৰাই কাজিয়া কৰে টকাক লৈ, কিন্তু আমাৰ দাদাহঁতে দেখোন একেবাৰে ওলোটা কৰিছে। আৰে পুলিচকতো আমি সহায় কৰিছো, আমাকোতো পুলিচে সহায় কৰিব লাগে ন। বাপেক হিচাপে আজি মই তহঁতৰ ওচৰত হাৰি গলো। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।